প্লাজো পিন্ধি আছো পুজাৰ স্পেচিয়েল অফাৰ আপোনালোকৰ কাৰণে কুৰ্টি প্লাজো আহি গল যিহেতু পিন্ধি দেখালে অকনমান আপোনালোকে বুজি পোৱাত সহায় হয় সেইকাৰণে মই এযোৰ পিন্ধি লৈছো মই এইটো এক্স এল পিন্ধি আছো আপোনালোকে সকলো চাইজৰে পাই যাব যদি আপোনালোকে ল'ব বিচাৰে যোগাযোগ কৰিব মাত্ৰ তিনিশ পয়সত্তৰ টকাতে ইমান কুৰ্তী প্লাজো আপোনালোকে বিচাৰিলেও ক'তোৱেই নাপাব গৰমত কিন্তু পিন্ধিবলৈ বহুত আৰাম পাব কোমল আমল বহুত আৰাম পাব আপোনালোকে যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোক হোৱাটচআপ কৰিব ইয়াৰ বিভিন্ন কালাৰ পাই যাব আপোনালোকে নিজৰ পচন্দ অনুযায়ী আপোনালোকে কালাৰসমূহ চইচ কৰি ল'ব পাৰিব আৰু ইয়াৰ পাছত মই আপোনালোকক দেখুৱাইছো এযোৰ বহুত ধুনীয়া কেঁচা কটনৰ যোৰা এই যোৰাটো কিন্তু খুবেই ধুনীয়া মই প্ৰথমতে যিমান কেইযোৰ আনিছিলোঁ গোটেইকেইযোৰ শেষ হৈ গ'ল আৰু এতিয়া মই ইয়াত লৈ আহিছোঁ এইখন হ'ব ইয়াৰ মেখেলাখন আহল বহল আৰু গৰমত কিন্তু পিন্ধিবলৈ আপোনালোকে খুবেই আৰাম হ'ব লগতে ইয়াৰ ব্লাউজ পিচটো মই আপোনালোকক দেখুৱাই দিছো এইটো দেখিছেনে বাৰু ব্লাউজটো যেতিয়া আপোনালোকে চিলাব ভাল লাগিব দেখিবলৈ আৰু মই চাদৰখন আপোনালোকক গাত ধুই দেখা দিছো দেখাচোন ইমান ধুনীয়া গোটেই গাটোতে এনেদৰে ফুল আছে চাদৰখনৰ আচলটো হ'ব এইটো যদি ভাল লাগিছে স্ক্ৰীণশ্বট লৈ মোক হোৱাটছআপ কৰিব আৰু ইয়াৰ চাইড পাৰিটো হ'ব এইটো দেখিছেনে বাৰু যেতিয়া কাপোৰযোৰ আপোনালোকে চিলাই পিন্ধিব সঁচাকৈ বহুত ভাল লাগিব আৰু এই কাপোৰযোৰ আজি চানডে স্পেচিয়েল অফাৰ মাত্ৰ আপোনালোকে ছশ পঞ্চাশ টকাতে লাভ কৰিব যদি আপোনালোকে ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোক হোৱাটচআপ কৰিব ইয়াৰো আপোনালোকে বিভিন্ন কালাৰ পাই যাব ইয়াৰে আৰু এটা কালাৰ মোৰ ওচৰত আছে মই আপোনালোকক দেখুৱাই দিছো এই কালাৰটো কিন্তু খুবেই ধুনীয়া আপোনালোকে এই কালাৰটো ল'ব পাৰে বহুত ভাল লাগিব চিলালে কাপোৰযোৰ মই ইয়াৰ মেখেলাখন আপোনালোকক দেখুৱাই লৈছোঁ প্ৰথমতে এইখন এইখন দেখিছেনে মেখেলাখন এইযোৰাযোৰ কিন্তু আপোনালোকে চিলাই পিন্ধিলে খুবেই ভাল লাগিব আৰু লগতে ইয়াৰ ব্লাউজ পিচটো এইটো হ'ব আৰু চাদৰ সময় আপোনালোকক গা ধুই দেখুৱাই দিছোঁ বাৰু এই কাপোৰযোৰ কিন্তু চিলাই পিন্ধিলে সঁচাকৈ বহুত ভাল লাগিব দেই আৰু গোটেই চাদৰখনৰ গাতে আৰু ইয়াৰ আচলটো এইটো এইযোৰাযোৰ আপোনালোকে মাত্ৰ ছশ পঞ্চাশ টকাতে লাভ কৰিব

মেলি দেখুৱাই দিছো আহল বহল আপোনালোকে গৰমত পিন্ধিবলৈ ভাল পাব দেখিছেনে বাৰু আৰু চাদৰখনৰ আচলটো হব এইটো দুশ পয়সত্তৰ টকা এখন বোৱা চাদৰ আপোনালোকে ক'তোৱে নাপাব গতিকে যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোৰ লগত যোগাযোগ কৰক কাৰণ ভিডিঅ' দিয়াৰ লগে লগে বুকিং হৈ যায় পাছত আপোনালোকে বিচাৰিলেও মোৰে বেয়া লাগে নাই বুলি ক'বলৈ সেইকাৰণে আপোনালোকে যদি ল'ব বিচাৰে সোনকালে সোনকালে যোগাযোগ কৰিব আৰু এখন চাদৰ মই আপোনালোকক দেখুৱাই দিছো দেখিছেনে বাৰু আহল বহল আৰু আপোনালোকে গৰমত পিন্ধিবলৈ কিন্তু খুবেই আৰাম পাব মই আপোনালোকক ভালদৰে দেখুৱাই দিছোঁ এয়া দেখিছেনে বাৰু আচলটো হ'ব এনেধৰণৰ ইমান ধুনীয়া এখন চাদৰ আপোনালোকে দুশ পয়সত্তৰ টকাতে বিচাৰিলেও ক'তোৱেই নাপাব কাৰণ এইখন বোৱা চাদৰ হয় গতিকে আপোনালোকে যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোৰ লগত সোনকালে সোনকালে যোগাযোগ কৰিব কাৰণ বেছি দেৰি কৰি থাকিলে হয়তো আপোনালোকে নাপাবও পাৰে আৰু এখন চাদৰ আপোনালোকক মই দেখুৱাই দিছো এয়া দেখিছেনে বাৰু পাৰিটো পিংক কালাৰত থাকিব বহুত ধুনীয়া চাদৰ হয় এইখনো আহল বহল আৰু আপোনালোকে গৰমত পিন্ধিবলৈ বহুত আৰাম পাব চাদৰখন মই গা ধুই দেখুৱাই দিছো আপোনালোকক দেখিছেনে বাৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব দেই চাইপাৰিটো এনেধৰণৰ থাকিব আৰু লগতে ইয়াৰ আচলটো এইটো হ'ব দেখিছেনে যদি আপোনালোকে ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোৰ লগত যোগাযোগ কৰিব আজি ছানডে' স্পেচিয়েল অফাৰ দিছোঁ আপোনালোকক যদি আপোনালোকে ইয়াৰ দুখন চাদৰ লয় মাত্ৰ পাঁচশ টকালৈ লাভ কৰিব কিন্তু এখন ল'লে আপোনালোকে দুশ পয়সত্তৰ টকা দিব লাগিব এয়া যদি ল'ব বিচাৰে মোৰ লগত সোনকালে সোনকালে যোগাযোগ কৰিব ইমান ধুনীয়া এখন হোৱা চাদৰ আপোনালোকে ইমান কম দামত নাপাব সেইটো আৰু এটা কালাৰ মই আপোনালোকক দেখুৱাই দিছোঁ সেইটো হৈছেনে স্কাই ব্লু এই চাউলখনো কিন্তু মই যেতিয়াই লৈ আহোঁ আপোনালোকে তিনি চাৰিখনকৈ লৈ লয় মোৰ পৰা সেইকাৰণে ভাবিলোঁ আজি আকৌ লৈ আহোনে কেনেকুৱা লাগিছে জনাব দেই এইখন এইখনো কিন্তু খুবেই ধুনীয়া হয় আপোনালোকে যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোক হোৱাটছআপ কৰিব এইখনো আপোনালোকে যদি দুখন লয় পাঁচশ টকাতে ইয়াৰ দুখন লাভ কৰিব আপোনালোকে কালাৰ দুটা নিজে চইচ কৰি ল'ব পাৰিব কিন্তু যদি এখন লয় তেতিয়া দুশ পয়সত্তৰ টকা আপোনালোকে দিব লাগিব আৰু আজি চানডে' স্পেচিয়েল অফাৰৰ কাৰণে যদি আপোনালোকে দুখন লয় পাঁচশ টকাতে দুখন লাভ কৰিব আৰু এখন চাদৰ আহিছে এইখনৰ কিন্তু ডিজাইনটো মোৰ খুবেই ভাল লাগিছে এয়া এতিয়ালৈকে মই যিমানকেইখন চাদৰ আনিছোঁ গোটেই চাদৰখিনিৰ ভিতৰত এইখন আজি অলপ ডিজাইনটো বেলেগ হয় আপোনালোকৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ সেয়া চাইড পাৰিটো হ'ব এনেধৰণৰ সেয়া দেখিছেনে এইটো আচলটো হ'ব এইখন মই আপোনালোকক গাত লৈ দেখুৱাই দিছোঁ এইখন কিন্তু আহল বহল কিমান ধুনীয়া চাদৰ এইখনো এখন এইটো হ'ব ইয়াৰ আচলটো এই চাদৰখনো আপোনালোকে মাত্ৰ দুশ পয়সত্তৰ টকালৈ লাভ কৰিব আৰু যদি দুখন চাদৰ লয় পাঁচশ টকাত দুখন চাদৰ লাভ কৰিব সোনকালে সোনকালে আপোনালোকে যোগাযোগ কৰিব পাছত হয়তো নাপাবও পাৰে আৰু গোটেইকেইখন চাদৰ মই মেলি নেদেখাওঁ আৰু এখন হৈছে এইখন এইখনো আপোনালোকে ল'ব পাৰে যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোক হোৱাটছআপ কৰিব আৰু এটা কালাৰ হৈছে এইটো কালাৰ এই কালাৰটো মোৰ ওচৰত বহুত কেইখন আছিলে শেষ হৈ গৈছিলে আকৌ নতুনকৈ লৈ আহিছো আপোনালোকে যদি ল'ব বিচাৰে মোৰ লগত যোগাযোগ কৰিব আৰু দুটা কালাৰ হৈছে এইটো আৰু এখন খুব ধুনীয়া চাদৰ মৰমলগা চাদৰ এইখন দেখিছেনে বাৰু এইখনো আপোনালোকে ল'ব পাৰে আৰু এখন হৈছে এইখন এই চাদৰকেইখন আজি আপোনালোকে পাঁচশ টকা দুখন ল'ব পাৰিব কিন্তু যিসকলে এখন চাদৰ ল'ম বুলি ভাবিছে তেওঁলোকে কিন্তু দুশ পয়সত্তৰ টকা দিব লাগিব আৰু শ্বিপিং চাৰ্জ এক্সট্ৰা থাকিব যদি আপোনালোকে ল'ম বুলি ভাবিছে সোনকালে যোগাযোগ কৰক কাৰণ ভিডিঅ'টো এৰাৰ লগে লগে চাদৰসমূহ বুকিং হৈ যায় আৰু পাছত আপোনালোকে যেতিয়া বিচাৰে মই নাই এতিয়া নাপাব ক'বলৈ বহুত বেয়া পাওঁ গতিকে আপোনালোকে সোনকালে সোনকালে যদি ল'ব বিচাৰে যোগাযোগ কৰি ল'ব পাৰে ইয়াৰ পাছত লৈ আহিছোঁ কেইখনমান আশী লোটাৰ চাদৰ যিহেতু আশী উতাৰ চাদৰ আৰু আশী লোটাৰ যোৰাক অফাৰ দি থকা হৈছিলে যিহেতু পাঁচশ টকাতে ইয়াৰ দুখন চাদৰ দি থকা হৈছিলে এই অফাৰ মাত্ৰ দুদিনৰ কাৰণেহে বঢ়াই দিয়া হৈছে যদি আপোনালোকে ল'ব বিচাৰে আৰু দুদিনৰ কাৰণেহে এই অফাৰ থাকিব আৰু তাৰপাছত ইয়াৰ দামটো বাঢ়ি যাব যদি আপোনালোকে দুদিনৰ ভিতৰতে বুকিং কৰে আপোনালোকে তেতিয়া পাঁচশ টকাতে ইয়াৰ দুখন চাদৰ লাভ কৰিব আৰু দুদিন হৈ যোৱাৰ পাছত যদি আপোনালোকে বুকিং কৰে এই অফাৰটো নাথাকিব তেতিয়া কিন্তু আপোনালোকে ছশ টকা ইয়াৰ দুখনকৈ চাদৰ ল'ব লাগিব ইয়াৰ কালাৰ আপোনালোকে বিভিন্ন পাই যাব আপোনালোকে নিজৰ পচন্দ মতে দুটা কালাৰ যোগাযোগ কৰি ল'ব কাৰণ এই অফাৰ মাত্ৰ দুদিনৰ কাৰণেহে আৰু বঢ়াই দিয়া হৈছে তাৰপাছত কিন্তু আপোনালোকে ছশ টকাতহে পাব ইয়াৰ দুখনকৈ চাদৰ যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোক হোৱাটচআপ কৰিব আশী সূতাৰ চাদৰ মাত্ৰ দুদিনৰ কাৰণেহে অফাৰটো বঢ়াই দিয়া হৈছে ইয়াৰ পাছত কিন্তু আপোনালোকে ছশ টকাত দুখন পাব আৰু এই দুদিনৰ ভিতৰত যদি আপোনালোকে লয় পাঁচশ টকাতে ইয়াৰ দুখনকৈ চাদৰ লাভ কৰিব ইয়াৰ পাছতে লৈ আহিছোঁ আশী সূতাৰ যোৰা দেখিছেনে বাৰু এই যোৰাযোৰ অফাৰ প্ৰাইজতে আপোনালোকক দি থকা হৈছিলে মাত্ৰ পাঁচশ পঞ্চাছ টকাতে আপোনালোকক দি থকা হৈছিলে কিন্তু এই অফাৰটো মাত্ৰ দুদিনৰ কাৰণেহে ৰাখি দিয়া হৈছে যদি আপোনালোকে এই দুদিনৰ ভিতৰত ল'ব বিচাৰে তেতিয়াহে আপোনালোকে এইটো অফাৰ লাভ কৰিব আৰু ইয়াৰ পাছত এই যোৰাযোৰৰ কিন্তু দাম পাঁচশ পঞ্চাছ টকা হৈ নাথাকিব ছশ পঞ্চাছ টকা হ'ব গতিকে অফাৰ থাকোঁতে যদি আপোনালোকে বুকিং কৰে তেতিয়াহে আপোনালোকে পাঁচশ পঞ্চাছ টকাতে লাভ কৰিব এইখন হ'ব ইয়াৰ মেখেলাখন দেখিছেনে মেখেলাখনো খুবেই ধুনীয়া আহল বহল আপোনালোকে অফাৰ থাকোঁতেই সোনকালে সোনকালে বুকিং কৰি ল'ব পাৰিব আৰু এইখন হৈছে ইয়াৰ চাদৰখন দেখিছেনে মই আপোনালোকক গাত লৈ দেখুৱাই দিছোঁ আহল বহল আৰু আপোনালোকে বহুত আৰাম পাব আচলটো হ'ব এনেধৰণৰ মাত্ৰ পাঁচশ পঞ্চাছ টকাতে আপোনালোকে লাভ কৰিব দুদিনৰ কাৰণে এইটো অফাৰ আৰু বঢ়াই দিয়া হৈছে আৰু এই দুদিনৰ পিছত কিন্তু আপোনালোকে পাঁচশ পঞ্চাছ টকাত নাপাব গতিকে সোনকালে সোনকালে স্ক্ৰীণ শ্বট লৈ মোৰ লগত যোগাযোগ কৰক ইয়াৰ আপোনালোকে কালাৰ বিভিন্ন পাই যাব আপোনালোকে যদি ল'ব বিচাৰে মোৰ লগত যোগাযোগ কৰিব মই আপোনালোকক ফটোসমূহ দি দিম আৰু ইয়াৰ পাছত দেখুৱাইছোঁ আঠি গোটাৰ কালাৰিং যোৰা দেখিছেনে এইখন হ'ব ইয়াৰ মেখেলাখন বাহল বহল আপোনালোকে কিন্তু বহুত ভাল পাব এই যোৰাযোৰ ইয়াৰ চাদৰখনো মই আপোনালোকক মেলি দেখুৱাই দিছোঁ কাপোৰযোৰ বহুত আৰাম পাব আপোনালোকে পিন্ধি এইটো হ'ব ইয়াৰ আচলটো ইয়াৰ আপোনালোকে বিভিন্ন কালাৰ পাই যাব যদি ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোক হোৱাটছআপ কৰিব মাত্ৰ ছশ পঞ্চাছ টকাতে আপোনালোকে লাভ কৰিব শ্বিপিং চাৰ্জ এক্সট্ৰা থাকিব যদি আপোনালোকে ল'ব বিচাৰে স্ক্ৰীণশ্বট লৈ মোক হোৱাটছআপ কৰিব কাপোৰসমূহ কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু আপোনালোকৰ কাৰণে মই বহুত কম প্ৰাইজতে কাপোৰসমূহ লৈ আহিবলৈ চেষ্টা কৰোঁ আৰু সেই হিচাপে আপোনালোকেও বহুত মৰম দি গৈছে আৰু আগলৈও এনেদৰে মৰম দি যাব বুলি আশা কৰিলোঁ লগতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকে শ্বেয়াৰ কৰি দিলেহে আৰু কেইজন মানে পাব আৰু কাপোৰসমূহ চাব পাৰিব আৰু কিন্তু আপোনালোকে পাহৰি নাযাব মাত্ৰ দুদিনৰ কাৰণেহে এইটো অফাৰ দি থকা হৈছে আৰু আপোনালোকে যিসকলে ইউটিউবত চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে যিসকলে ফেচবুকত চাইছে আপোনালোকে মোক ফ'ল' কৰি দিবলৈ নাপাহৰিব লগতে ধুনীয়া এটা মন্তব্য আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব ধন্যবাদ